অসম জাতীয় পৰিষদ হাজো সমষ্টি কাৰ্যালয়ত হজযাত্ৰী সকলৰ বিশেষ সম্বৰ্ধনা অনুষ্ঠান আৰু সমূহীয়া দোৱা আয়োজন। অসম জাতীয় পৰিষদৰ উপসভাপতি দুলু আহমেদৰ নেতৃত্বত অনুষ্ঠিত হোৱা হজযাত্ৰীসকলৰ বিশেষ সম্বৰ্ধনা আৰু সমূহীয়া দোৱা অজপৰ কাৰ্যালয়ত আজি দিনৰ ভাগত অনুষ্ঠিত হৈ যায়। উক্ত অনুষ্ঠানৰ আৰম্ভণিৰ শুভ মুহূৰ্তত এখনি সভাও অনুষ্ঠিত কৰা হয়। সভাৰ উদ্দেশ্য ব্যাখ্যা দাঙি ধৰে অজপৰ উপসভাপতি দুলু আহমেদে। লগতে হাজো অঞ্চলৰ প্ৰায় 100গৰাকীকৈ হজযাত্ৰীক মৰম যাচে। উল্লেখনীয় যে আজিৰ সভাত উপস্থিত থকা অজপৰ দলীয় সতীৰ্থৰ লগতে হাজো অঞ্চলৰ হজযাত্ৰীসকলৰ লগত এক প্ৰীতি ভোজনৰ আয়োজন কৰে অজপৰ উপসভাপতি দুলু আহমেদে। চাওক, এইবাৰ হাজো সমষ্টিৰ পৰা আটাইতকৈ বেছি আমাৰ হজযাত্ৰী পবিত্ৰ মক্কাত যায়, অংশগ্ৰহণ কৰিব। প্ৰায় 100গৰাকীৰ ওচৰত আমাৰ মহিলাও আছে, পুৰুষো আছে। আৰু যিহেতু চৰকাৰে এটা নিয়ম বান্ধি দিছে যে এইবাৰ জিলাভিত্তিত একেটা তাৰিখত পঠিয়াব, সেইকাৰণে আমি আজি হাজো সমষ্টিৰ পৰা যিসকলে হজযাত্ৰালৈ যাব সকলোকে আমি ইয়াত একগোট কৰিছোঁ। আৰু সকলোৰে মাজত চা চিনাকি হৈছে, সকলোৰে মাজত ধোৱা হৈছে, ইয়াত তেতিয়া আমাৰ সকলোৰে মাজত খোৱাৰ ব্যৱস্থা কৰা হৈছে। এটা চা চিনাকি যাতে মক্কাত লগ পোৱাৰ পিছতো যাতে আমি তেখেতসকলে ক'ব পাৰে যে আমি এটা অঞ্চলৰে হয়, সেই উদ্দেশ্যে। আৰু যিহেতু আটাইতকৈ বেছি সংখ্যক এইবাৰ হজযাত্ৰী আমাৰ হাজো অঞ্চলৰ পৰা গৈছে, গতিকে খুব এটা ভাল পৰিৱেশত আমি চা চিনাকি হৈ তেখেতসকলক সম্বৰ্ধনা জনালোঁ। প্ৰায় 100ৰ ওচৰত আমি যিমান পাৰোঁ অঞ্চলৰ যিমান কেইগৰাকী হজযাত্ৰী যাবলৈ আছিল সকলোৱে খবৰ দিছে। তাৰ মাজতো হয়তো দুই এগৰাকী কিবা বাদ পৰি যাবও পাৰে, যি কোনোবা যদি বাদো পৰিছে আমাৰ কৰ্মকৰ্তাসকলে লাগি আছে, তেখেতসকলে ঘৰত যায় আকৌ সম্বৰ্ধনা জনাব। আৰু আমি কিবা এটা সাধাৰণ সৰুভাৱে এটা মৰম যাচিছোঁ আৰু দলীয় তৰফৰ দলৰ তৰফৰ পৰা। হাজোৰ পৰা মৃদুল মজুমদাৰৰ ৰিপৰ্ট, চি নিউজ।